মূলে এই ঈদর প্রাক মুহূর্ত যেটো মন্তব্য করেছে এই মন্তব্যটো অসমৰ ৰাইজে মুঠেই গ্ৰহণ কৰা নাই এইটো মন্তব্য আসলতে তেওঁৰ ব্যক্তিগত আৰু মই ইয়াতে কোৱেশ্চন ৰাইজ কৰিছো মাননীয় বদরুদ্দিন আজমল চাহাবক যে আপুনি জোৱা বেলি জোৱা ঈদৰ সময়ত কি কুৰবানী দিছিল তেখেতে ৰাজহুৱা কৰক তেখেতৰ সমাজত কেইটা উট কেইটা বকৰী কেইটা দুম্মা হ্যাঁ কেইটা দুম্বা কুৰবানী হৈছিল তেখেতে ৰাজহুৱা কৰক আৰু এই বেলি কেইটা উট আনিছে তেখেতৰ সমাজত প্লাছ তেখেত নিজে কেইটা উট আনিছে কেইটা দুম্বা আনিছে কারণ এখন সমাজত সরু সুরা সমাজলে দশটা পনেরোটা গরু কুরবানি হয় এতিয়া আজমল সাহাবর সমাজত তেখেত নিশ্চয় একটা সমাজত থাকে তেখেতর সমাজত কেইটা গরু আনিছে গরুর পরিবর্তে কেইটা উট আনিছে কেইটা দুম্বা আনিছে কেইটা বকরি আনিছে সেইবিলাক কথা রাজহুয়া করো এই মুহূর্ত তেখেতে যেটু বক্তব্য দিছে সেই বক্তব্যর লগত অসমৰ রাইজ মুঠেও একমত নহয় কারণ অসমত বিকল্প গরুর বিপরীতে কোনো জন্তুই এভেলেবল নহয় বা এইটো আমাৰ বিকল্প উটো আমাৰ এভেলেবল নহয় এইটো ব্যয়বহুল কথা হ'ব দুম্মা কুৰবানী দিয়াটো ব্যয়বহুল কথা হ'ব ছাগলীটো জানেই কিমান দাম 700-800 টকা মাংস এইটো সাধাৰণ ৰাইজে কুৰবানী দিব নোৱাৰি চাওক সি যদি হিন্দু সমাজৰ কাৰণে ইমান সহানুভূতি বা মহানুভৱতা দেখাবই লাগে তেনেহ'লে 10-15 বছৰৰ পৰা আজি ৰাজনীতি কৰি আছে মাননীয় বদরুদ্দিন আজমল চাহাবে তেখেতে আগতে ক'ব লাগিছিল বা বিকল্প অপশ্যন আনিব লাগিছিল এই 15 বছৰত কোৱা নাই হাইডেন কৰি ৰাখিলে হাইড কৰি ৰাখিলে কথাটো আজি ঈদৰ প্ৰাক মুহূৰ্তত এইটো কথা কৈ বিস্ফোৰক মন্তব্য যিটো মন্তব্য গ্ৰহণযোগ্য নহয় এইটো মন্তব্যৰ আঁৰত কি আছে নিশ্চয় ইয়াত ৰাজনৈতিক অভিসন্ধি জড়িত হৈ আছে কিন্তু সেইটো ৰাজহুৱা কৰা নাই আমি কৈছোঁ আপুনি অনতিবলমে এইটো আহ্বানৰ পৰা বদরুদ্দিন আজমল চাহাবে ৰাজহুৱাভাৱে ক্ষমা খুজিব লাগে কিয়নো যিহেতু আমাৰ মুখ্যমন্ত্ৰীয়ে ইয়াত হস্তক্ষেপ কৰা নাই সহানুভূতি দেখুৱাইছে বদরুদ্দিন আজমল কিহৰ ক'ৰ পৰা আহিল যে গোটেই মুছলমানৰ কাৰণে এটা সিদ্ধান্ত ল'ব যি সিদ্ধান্তটো মানি লোৱা একেবাৰে অসম্ভৱ আমাৰ অসমখন কৃষি প্ৰধান দেশ এই কৃষি প্ৰধান দেশত একমাত্ৰ গৰুৱেই উপাৰ্জনৰ আমাৰ এক আহিলা আৰু গৰু যি হাল নবায় তথাপি ঘৰত দুটা তিনিটা চাৰিটা গৰু থাকে সেই গৰু কিহৰ কাৰণে আজি সেই গৰু লৈ কি মানুহে পোৱালি পুহি মাৰি পেলাব নেকি সেইবিলাক বিক্ৰী কৰিব বিক্ৰী কিহৰ কাৰণে হ'ব বিক্ৰী এইকাৰণে হয় যে সেইটো খোৱাৰ উপযোগী মানুহে খায় সেইকাৰণে মাৰ্কেটত ডিমাণ্ড আছে গৰুৰ আজি যদি গৰু কটা খোৱা বন্ধ হয় তেনেহ'লে আমাৰ কৃষকসকলে গৰু নুপুহিব মানে গৰু দি কি কৰিব আজিতো আজিকালি গৰু দি হালেই নবয় সেইকাৰণেতো খোৱাৰহে উপযোগী কোনোবাই খাব সেইকাৰণেহে মাৰ্কেটত ডিমাণ্ড পায় ইয়াতে হিন্দু মুছলিম সকলোৱে গৰু পোহে আৰু সকলোৱে ভাল এটা পইচা উপাৰ্জন কৰে আৰু ঈদৰ প্ৰাক মুহূৰ্তত এই গৰুটো ডাবল মূল্যত বিক্ৰী কৰিবলৈ সক্ষম হয় আমাৰ গৌপালকসকলে সেইটো প্ৰফিটটো গৰু গৌপালকসকলে পায় আৰু সেই প্ৰফিটৰ পৰা একেবাৰে বঞ্চিত হ'ব আৰু অসমৰ ছাগলী তো সৰু সৰু ছাগলী সেইবিলাক ছাগলীৰ প্ৰফিট নাই আজি বাহিৰত ইউপিত ক মহাৰাষ্ট্ৰত যিবোৰ ডাঙৰ ডাঙৰ ছাগলী উৎপাদন হয় তেনেকুৱা ছাগলী অসমত নহয় আৰু নহ'ব এইটো প্ৰাকৃতিকে প্ৰকৃতিয়ে আমাক ছাপোৰ্ট নকৰে সেইকাৰণে বিকল্প গৰুৰ বাহিৰে বিকল্প কুৰবানী দিয়াটো একেবাৰে ব্যয়বহুল কথা এইটো অসমৰ সমাজৰ মুছলমানৰ কাৰণে মানি লোৱা কথা নহয় এই মুহূৰ্তত আমি আজমল চাহাবক সকিয়াই দিছোঁ আপুনি প্ৰধানমন্ত্ৰীতকৈ ডাঙৰ নহয় আমাৰ ৰাজনায়ক মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মন্তব্যক আমি ৱেলকাম জনাইছোঁ তেখেতে কোৱা ধৰণেই আমি আমাৰ পৰিৱেশ শান্ত ৰখাৰ চেষ্টা আমি কৰিম আৰু আমাৰ কুৰবানী যেনেকৈ হ'ব লাগে তেনেকৈ হ'ব ইনশাল্লাহ।